Good morning. আজি দেওপানি যাও বুলি ভাবিছো। Hi. ঘৰৰ পৰা আপোনাৰ দেওপানি লৈ তো চাই থাকক কেনে পাব জনাব। চাই কেনে পাই জনাব। ৰাস্তাটো সব ৰাস্তা বনিলে আমাৰ ৰাস্তাটোৱে বনা নাই, কিন্তু কাগজৰ পত্ৰ শুনামতে পকীকৰণ হৈ আছে বোলে। কিন্তু চাওঁ অসমৰ চুকে কোণে যিমানখিনি ৰাস্তা আছে 80%তকৈ বেছি বনিলে দেই, প্ৰায় কমপ্লিট হ'ল বুলিয়ে ক'লেও বেয়া নহয়। আমাৰ ৰাস্তাটো এইটোৱে, এজাক বৰষুণ দিলে অলপ ছাগলী খেদা বৰষুণ দিলেও মানে আপোনাৰ পানী হৈ যায়। পানী হৈ যায় মানে কি, খালবিলাক দেখি যায়, খালবিলাকত পানী ভৰ্তি হৈ যায়। আৰু লেফ্ট চাইডে গ'লে আপোনাৰ যোৰহাট গোলাঘাট যেনি মন যায় আৰু যাব পাৰে। ওপৰলৈ যায় আপোনাৰ কাৰ্বি আংলং দেওঘৰ বুলি কয়। তো সেইফালৰ পৰা আনাৰস আহে, কমলাও আহে ছিজনত, এইটোৱে আছে। পকা সেইটো আহিম কোনোবাদিনা, গৰম পানীটো দেখাই থৈ যাম বাৰু, আজি সময় নহ'ব। তো এতিয়া আমি গোলাঘাট ডিষ্ট্ৰিক্ট সামৰি কাৰ্বি আংলঙত এণ্ট্ৰি কৰিছোঁ। এই দলংখন মনত ৰাখিব, মই এদিন ক'ম বাৰু এই দলংখনৰ বিষয়ে ক'ত কানেক্ট হৈছেগৈ। এখন কিমান দূৰ আহিলোঁ, হাৱা চেক নকৰিলোঁ, এতিয়া হাৱাটো চেক কৰাই লওঁ। ঠিকে ঠিকে আছেনে? ওলাই যাওঁতে আমি এইফালে যাম ন, চিধা ৰাস্তাটোত যাম আমি যাওঁতে। এইফালে যায় নেকি? এইফালে যায়। ফাইনেলি আমি দেওপানী পালোহি। নাই শৰাইটো ডুব, চাকি এগছ দিলে দাম, এইটো কেইটকীয়া? এগছ দিলে ধূপ দি দিলে হৈ গ'ল আৰু লগত গোটেই শৰাই সামগ্ৰীখিনি পায় ন আপোনালোকৰ ইয়াতে? চব বনাই দিয়ে, বনাই কৰি দিওঁ। অঁ কোন জেগা পাইছিলে? মই বোকাখাট। চাকি জ্বলোৱা স্থান হয়, সোমাই আহি সোঁ চাইডে আহিলে দেখা পাব ইমান ডাঙৰ চাকি জ্বলোৱা জেগাডোখৰ, বহুত ডাঙৰকৈ দিছে চাকি, বহুত ডাঙৰকৈ দিছে চাকি জ্বলোৱা জেগাডোখৰ। মানুহ হৈছে আৰু চাকি জ্বলোৱা, অলপ লাহে লাহে বাঢ়িব। এতিয়া ৰাতিপুৱা কেইটা বাজিছে? 9:30। এইফালে এডোখৰ আপোনাৰ ইয়াত ফিটা বান্ধে, ইয়াত ফিটা বান্ধিলে মনৰ বাঞ্ছা পূৰণ হয় বুলি কয়। তো এই গছজোপাতে ফিটা বান্ধে মনৰ বাঞ্ছা পূৰণ কৰিবৰ কাৰণে। আপোনালোকে আহিব পাৰে, বান্ধিব পাৰে ফিটা। তো মেইন পূজা মণ্ডপ, তো
ইফালে গণেশ গণেশৰ পূজা কৰা হয়। মেইন মণ্ডপটো হৈছে ভিতৰলৈ। মানুহ বহুত ভিৰ, এতিয়া দেখাবতো নোৱাৰিম চাগে, বাহিৰে বাহিৰে চাওঁ কি দেখাব পাৰোঁ। এইফালে আছে আপোনাৰ দেওপানীৰ পুখুৰীটো, আৰু ইয়াতে আপোনালোকৰ যিবিলাক খানা বনাই কোনোবাই খাম বুলি ক'লে খাব পাৰে। ধুনীয়াকৈ আছে যে নহয়, এই পুখুৰীটোত বহুত মাছ কাছ বহুত আছিলে, ডাঙৰ ডাঙৰ আছিলে, এতিয়া আছেনে নাই জানো। এইটো মেৰেজ হল এটা আছে ইয়াতে। আপোনালোকে যদি ভাবিছে কেনেকৈ দেওপানীত বিয়া পাতিমহি বুলি, তো পাতিবই পাৰে। যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে, তেতিয়া লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, তেতিয়া ময়ো নতুন ভিডিঅ' এটা আপলোড কৰিবৰ কাৰণে উৎসাহ পাম। থেংক ইউ।